প্ৰতি ভালপোৱাৰ এসাগৰ জোনা আওহিৰ ৰোকা আকাশৰ বুকুত হেৰুৱা মৰমৰ ঠিকনা বিচাৰি তোমালৈ বুলি এখনি চিঠিকে লিখিলোঁ। কুশলে আছানে? শৰতৰ পূৰ্ণিমা নিশাতে তোমাৰ ঠিকনাটি পালোঁ। আজি বহুদিন হ'ল তোমাক হেৰুৱা। সংগোপনে তুমি যে ঠিকনাটি সলাই পেলালা। প্ৰতিশ্ৰুতিক কবৰ দি প্ৰেমক হত্যা কৰিলা। মই বুজিয়ে নাপালোঁ ক'ত হেৰাল আমাৰ ভালপোৱা, ক'ত হেৰালা তুমি, ক'ত হেৰালোঁ মই। তুমি কৈছিলা আজীৱন মোৰ লগত থাকিবা। সেয়ে চাগে আজিও বুকুত কঢ়িয়াই লৈ ফুৰিছোঁ তুমি নামৰ স্মৃতিবোৰ। তোমাৰ বাৰু মোলৈ মনত পৰেনে? মনত পৰেনে জোনাকৰ বুকুচা টোমোলা নীৰৱ নিশাবোৰ? মোৰ বুকুৰ কোল উপকূলত সিঁচি দিয়া নিভাঁজ মৰমবোৰ তুমি জানো পাহৰি থাকিব পাৰিবা? জানানে, মই আজিকালি বহুত ব্যস্ত। তুমি নামৰ স্মৃতিবোৰ খুচৰি বিষাদৰ কবিতা লিখোঁ। তোমাৰ অভাৱ অনুভৱ যে মোৰ বাবে অভ্যাস হৈ পৰিছে। বিষাদ মোৰ বাবে এতিয়া নিচা, সৰাপাতৰ দৰে প্ৰিয় ৰাতিবোৰ। নিসংগতাৰ সতে মোৰ আজীৱন বন্ধুত্ব। তুমি মাথো নিসংগ ৰাতিবোৰৰ এক প্ৰিয় অনুভৱ। মই এতিয়া নাজানো তোমাৰ পৰিচয়। মাথো শৰতৰ পূৰ্ণিমাত তোমাৰ নামত উৎসৰ্গা কৰোঁ উজাগৰি ৰাতিবোৰ। তুমি জানো নাজানা জোনাকে পোহৰ সিঁচিলে বুকুত গজি উঠে প্ৰেমৰ নিচা। তুমি এতিয়া আওসী হ'লা, সেই মোৰো প্ৰিয় হ'ল আন্ধাৰবোৰ। ভাল পোৱাৰ বাবেও এটি বতৰ লাগে দিয়াচোন। ভাল পোৱাৰ বাবে লাগে এটি সময়। এতিয়া সেই বতৰো নাই, সময়ো নাই। তুমি ব্যস্ত তোমাৰ কামত আৰু মই সৰাপাতৰ বুকুত সেউজীয়া ঠিকনা বিচৰাত ব্যস্ত। মই বতাহত তোমাৰ নামত এৰি দিয়া প্ৰতিটো শব্দ যে তোমাৰ বুকুত বাজিব মই জানো। তুমি নভবাকৈয়ে বাজিব বুকুত প্ৰেমৰ বৰষুণ। তথাপিও নাজানো চিঠিখন তোমাৰ ওচৰ পাইগৈ নাই। যদি মনত পৰে তোমাৰ খবৰ জনাবা। মই ৰৈ থাকিম তুমি এৰি থৈ যোৱা পথটোত। ইতি তোমাৰ জীৱনৰ এটি ধূলিকণা।